আজি গভর্নমেন্টে এখন নোটিফিকেশন দিয়ক ইডব্লিউএছ, আমাৰ লৰা ছোৱালীয়ে গমে নাপাব, নপঢ়িব। প্ৰত্যেকটো কেবিনেট ডিচিশ্যনৰ পিছত কি সিদ্ধান্ত হৈছে, ধুবুৰী বৰপেটা চৰৰ পৰা মোলৈকে মেছেজ আহে, দাদা এইটো এনেকুৱা নেকি, মিনিংটো এইটো নেকি। কিন্তু আমাৰ মানুহে গমে নাপায় কেবিনেটত কি ডিচিশ্যন হৈছে, কাৰণ আমি চৰকাৰী তন্ত্ৰৰ পৰা দূৰত, আমি নিজৰ স্থানত আমি নিজে বহি আছো, সুবিধা আমালৈকে নাহে। আজি অসমত 8 লাখ টকালৈকে দেউতাক মাকৰ ইনকাম নাথাকিলে আমি ইডব্লিউএছ চাৰ্টিফিকেট পাব পাৰোঁ। মই যুৱ মৰ্চাক বাৰে বাৰে ৰিকুৱেষ্ট কৰি আছোঁ, ভাই ইডব্লিউএছ চাৰ্টিফিকেটখিনিটো উলিয়াবৰ কাৰণে চেষ্টা কৰক, আমাৰ ল'ৰা ছোৱালীখিনি। আজি আপোনালোকে চিন্তা কৰক, আজি কেইদিনমান আগতে অসম পুলিচত আমি 400 ইডব্লিউএছ ল'ৰাক চাকৰি দিছোঁ, তাৰে 380 জন চৰৰ অভিবাসী মুছলমান, কাৰণ আমাৰ ল'ৰা ছোৱালী কাৰো হাতত চাৰ্টিফিকেট নলয়, উলিয়াবৰ কাৰণে বেয়া পায় যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ কিবা এটা কাম কৰি দিছে, আমি কামটোৰ কেনেকে ফল ল'ব পাৰোঁ। মই টিভিত এডভাৰটাইজ কৰি আছো, তেওঁলোকে পোৱাত আমি বেয়া পোৱা নাই, কিন্তু আমি যিখিনি মানুহ ডিব্ৰুগড়, শিৱসাগৰ, শিলচৰ, তেজপুৰ, তেওঁলোকোতো অসমৰে মানুহ, সুবিধাটো সকলোৱে সমানে পাব লাগে। কিন্তু আমাৰ মাজত অকণমান চিন্তা চৰ্চা নোহোৱা কাৰণে চৰকাৰী সুবিধাবিলাকো আমি নাপাওঁ, আৰু আমি খালি দুখ কৰি থাকোঁ যে আমাৰ কি হ'ব দাদা, আমাৰ একো নাই, আমি একো পোৱা নাই। এই চিন্তাধাৰাৰ পৰা মুকলি হ'ব লাগিব। দাসত্বৰ চিন্তাধাৰাৰে কোনো জাতিয়ে ডাঙৰ হ'ব নোৱাৰে, দাসত্বৰ চিন্তাৰ পৰা আমি ওলাব লাগিব, ছেল্ফ কনফিডেন্স বঢ়াব লাগিব, সাংস্কৃতিকভাৱে, ৰাজনৈতিকভাৱে আৰু অৰ্থনৈতিকভাৱে ৰাইট কাইণ্ড অফ থিংকিং কৰি আমি আমাৰ ৰাজ্যখনক আৰু আমাৰ দেশক আমি আগুৱাই লৈ যাব লাগিব। আজি গভৰ্ণমেণ্টে এখন নটিফিকেশ্যন দিয়ক ইডব্লিউএছ, আমাৰ ল'ৰা ছোৱালীয়ে গমে নাপাব, নপঢ়িব। প্ৰত্যেকটো কেবিনেট ডিচিশ্যনৰ পিছত কি সিদ্ধান্ত হৈছে, ধুবুৰী বৰপেটা চৰৰ পৰা মোলৈকে মেছেজ আহে, দাদা এইটো এনেকুৱা নেকি, মিনিংটো এইটো নেকি। কিন্তু আমাৰ মানুহে গমে নাপায় কেবিনেটত কি ডিচিশ্যন হৈছে, কাৰণ আমি চৰকাৰী তন্ত্ৰৰ পৰা দূৰত, আমি নিজৰ স্থানত আমি নিজে বহি আছো, সুবিধা আমালৈকে নাহে। আজি অসমত 8 লাখ টকালৈকে দেউতাক মাকৰ ইনকাম নাথাকিলে আমি ইডব্লিউএছ চাৰ্টিফিকেট পাব পাৰোঁ। মই যুৱ মৰ্চাক বাৰে বাৰে ৰিকুৱেষ্ট কৰি আছোঁ, ভাই ইডব্লিউএছ চাৰ্টিফিকেটখিনিটো উলিয়াবৰ কাৰণে চেষ্টা কৰক, আমাৰ ল'ৰা ছোৱালীখিনি। আজি আপোনালোকে চিন্তা কৰক, আজি কেইদিনমান আগতে অসম পুলিচত আমি 400 ইডব্লিউএছ ল'ৰাক চাকৰি দিছোঁ, তাৰে 380 জন চৰৰ অভিবাসী মুছলমান, কাৰণ আমাৰ ল'ৰা ছোৱালী কাৰো হাতত চাৰ্টিফিকেট নলয়, উলিয়াবৰ কাৰণে বেয়া পায় যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ কিবা এটা কাম কৰি দিছে, আমি কামটোৰ কেনেকে ফল ল'ব পাৰোঁ। মই টিভিত এডভাৰটাইজ কৰি আছোঁ, তেওঁলোকে পোৱাত আমি বেয়া পোৱা নাই, কিন্তু আমি যিখিনি মানুহ ডিব্ৰুগড়, শিৱসাগৰ, শিলচৰ, তেজপুৰ, তেওঁলোকোতো অসমৰে মানুহ, সুবিধাটো সকলোৱে সমানে পাব লাগে। কিন্তু আমাৰ মাজত অকণমান চিন্তা চৰ্চা নোহোৱা কাৰণে চৰকাৰী সুবিধাবিলাকো আমি নাপাওঁ, আৰু আমি খালি দুখ কৰি থাকোঁ যে আমাৰ কি হ'ব দাদা, আমাৰ একো নাই, আমি একো পোৱা নাই। এই চিন্তাধাৰাৰ পৰা মুকলি হ'ব লাগিব। দাসত্বৰ চিন্তাধাৰাৰে কোনো জাতিয়ে ডাঙৰ হ'ব নোৱাৰে, দাসত্বৰ চিন্তাৰ পৰা আমি ওলাব লাগিব, ছেল্ফ কনফিডেন্স বঢ়াব লাগিব, সাংস্কৃতিকভাৱে, ৰাজনৈতিকভাৱে আৰু অৰ্থনৈতিকভাৱে ৰাইট কাইণ্ড অফ থিংকিং কৰি আমি আমাৰ ৰাজ্যখনক আৰু আমাৰ দেশক আমি আগুৱাই লৈ যাব লাগিব।